চ' গাই ছাৰ গুড মৰ্ণিং এতিয়া ৰাতিপুৱা চাৰে সাতটা আঠটা বাজিছে এইখন চেণ্ট্ৰ' নিবৰ আহিলে কাষ্টমাৰ ফ্ৰম গোলাঘাট গোলাঘাটৰ পৰা আহিলে এইখন মই আপোনালোকক দেখাইছিলোঁ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ছেপ্টেম্বৰ মাহৰ গাড়ী আছিল এইখন মানে ছেকেণ্ড হেণ্ডত এনেকুৱা গাড়ী কিনিব লাগে এনেকুৱা গাড়ী ফালে আৰু মানে নতুন গাড়ী আপুনি পাহৰি যাব এইখন চাওক এটা স্ক্ৰেটছ নাই ক'তো ফৰ্টি নাইন থাউজেণ্ডমান চলিছে দুহেজাৰ একৈছৰ লাষ্টৰ হয় ছেপ্টেম্বৰৰ হয় এইখন আপোনালোকক দেখাইছিলোঁ এইখন গোলাঘাটৰ পৰা ল'ব আহিলে তেওঁলোককো মই দেখাই আছোঁ বাৰু গাড়ী চাওক মানে কি ক'ম এটা ক'তো স্ক্ৰেটছ নাই চাওক ভালকৈ দেখাই দিছোঁ এইখন চাওক গাড়ী হ'ব লাগে এনেকুৱা একদম এইবোৰ চব অৰিজিনেল পেণ্ট ইমান ধুনীয়া হৈ আছিলে এইখন এয়া চাওক চাইনিং দেখিছে গোলাঘাটৰ পৰা নিব আহিলে আপোনালোকক দেখাই আছোঁ তেওঁলোকক এয়া একদম চব অৰিজিনেল একো হেৰি নাই কালাৰে অৰিজিনেল যেতিয়া আৰু এক্সিডেণ্টেলৰ কোনো কথাই এনেকুৱা ইণ্টেৰিঅৰ এইখন কিন্তু চলাবলৈ খুব ভাল স্মুথ মাইলেজ ভাল মানে বহুত পাৰফেক্ট গাড়ী মানে এলটো লোৱা বাজেটতে মই দিয়া নিচিনা হৈছে এইখন দুহেজাৰ একৈছ বাইছৰ এলটো এখনৰ যেনেকুৱা দাম তেনেকুৱা দামতে এইখন মই দিছোঁ আৰু চেণ্ট্ৰ' হেৰি লুক্ একদম মানে আইনৰচিনা চিকচিকাই আছে মানে কালাৰ দিছে নাই একদম কি মজা হৈছে বাকী মই আকৌ এইখন এক্সেণ্টো আনিছিলোঁ এইখন এক্সেণ্টৰ কাৰণে মানে এইখন ৰেড বিউটি ৰেড বিউটিখনৰ কাৰণে বহুতে ফোন কৰি আছে তাৰ মাজতে এজনে মানে ফাইনেন্সৰ কাৰণে ডকুমেণ্টছখিনি দিছে গতিকে মই ভালকৈ ভিডিঅ' একো বনাব পৰা নাই আৰু মানে আপোনালোকক দেখুওৱা নাই আৰু কাৰণ ভালকৈ দেখালে কোনোবাই আকৌ বুকিং কৰি দিব সেয়েহে তেওঁৰ ফাইনেন্সটো কি হয় কি নহয় চাওঁ যদি কেঞ্চেল হয় তেতিয়াহে আপোনালোকক মানে দিব পাৰিম আৰু ওলাই পেলাই সেইখন এইখনো যে মানে গাড়ী হৈ আছে নেকি আৰু গোটেই অৰিজিনেল পেণ্ট মানে ইনফেক্ট বাম্পাৰটো অৰিজিনেল পেণ্ট নাপায় এনেকুৱা গাড়ী এয়া চাওক কি ধুনীয়া লাগিছে গীহান চাওক একদম ফুল বৰ্জি অৰিজিনেল প্ৰিণ্টত আছে ফুল বডি একদম মানে কি ক'ম একদম মজা হৈছে ইণ্টেৰিয়ৰ চাওক নতুনৰ স্মেলটো আছেই এয়াৰ বেগ ষ্টাইং মাউটেড কণ্ট্ৰল এয়া এয়া চাওক ইণ্টেৰিয়ৰ বহুত ধুনীয়া কণ্ডিশ্যনত আছে এইখন গাড়ী চাওক ফুল বডি একদম অৰিজিনেল পেণ্টত আছে গুৱাহাটীৰ পৰা আনিছোঁ গুৱাহাটীৰ গাড়ী যে স্ক্ৰেটছ নোহোৱা গাড়ী এইখনেই মই পাইছোঁ আৰু অ'নাৰজনে কেনেকৈ ৰাখিছে কেনেকৈ গাড়ীখন চলাইছে তাতে আপুনি অনুমান কৰিব পাৰিব এটা স্কেটছ নাই গাড়ীখনত ৰং চং কৰা নাই ক'তো আজিলৈকে অৰিজিনেল পেণ্ট ফুল্ট এয়া চাওক কি ধুনীয়া চাইনিং মাৰি গৈছিল এইখনৰ দাম আছিল থ্ৰী এইট্টি তিন লাখ আশী হাজাৰ টকা দুহেজাৰ ঊনৈছৰ মডেল আছিল এয়া ৰিয়েল ৰেচিও আছে এইবিলাক যাওঁ চলাবলৈ যে ইমান ভাল গাড়ীখন আৰু মাইলেজ ভাল দেই এইখন গাড়ী মই ঊনৈছ বিছ মাইলেজ পাইছোঁ নিজে চলাইছোঁ আৰু যিখিনি তেলে মানে অ'নাৰজনে ভৰাই থৈছিল সেইখিনি আহি মোৰ ঘৰৰ পৰাই এতিয়াও আছেহে ভবাই নাই তেল ঊনৈছ বিছ মাইলেজ ধেমালি নহয় এখন এক্সিডেণ্টত পেট্ৰলৰ হয় এখন গতিকে এজনে সেয়া মানে বহুত ৰিকুৱেষ্ট কৰিছে যে ফাইনেন্সত ল'বৰ কাৰণে তেওঁ সেয়েহে তেওঁ ফাইলটো কালি লগাম সোমবাৰে আৰু হয় নহয় যদি কেঞ্চেল হয় তেতিয়াহে মানে ক'ম আৰু আপোনালোকক কাৰণ তেওঁ আগতেও মোৰ লগত কথা পাতিছে আৰু বহুত ৰিকুৱেষ্ট কৰিছে গাড়ীখন বেলেগক নিদিবৰ কাৰণে সেয়েহে চাই লওঁ তেওঁক কি হয় বহুত গতিকে চাই লওঁ তেওঁ যদি কেঞ্চেল হয় তেতিয়াহে আপোনালোকে ল'ব পাৰিব এখন দুহেজাৰ দুহেজাৰ ঊনৈছৰ হয় ফাৰ্ষ্ট অনাৰৰ হয় আৰু চলিছে মাত্ৰ ফৰ্টি নাইন থাউজেণ্ড কিলোমিটাৰ চেণ্টাৰখন নিবলৈ আহিল আমাৰ আহিছে ল'ৰাই আহি পেলাই এইখনে চাই আছে এক্সিডেণ্টখনে চাই আছে অ'টিৰ পৰা কেনেকুৱা লাগিছে গাড়ী এইখন যোনে পায় চেণ্টাৰখন নিব আহিলে গোলাঘাটৰ পৰা আমাৰ দাদাই লৈছে গোলাঘাটৰ আছিল ন বোলো গোলাঘাটৰ পৰা দুজন ভাই ককাই দাদা দুইজনে আহিলে গাড়ী নিবলৈ দিয়ক তেওঁকে পিন্ধাই দিয়ক নতুন গাড়ীৰ শুভেচ্ছা থাকিল দেই আহিব কেতিয়াবা আকৌ গতিকে গোলাঘাটৰ পৰা আহিলে হাঁ দেখিলে হাঁ গোটেই গাড়ীতে হাঁ গোলাঘাটৰ ক'ত আপোনালোকৰ মেৰাপানী মেৰাপানী ন মেৰাপানীৰ পৰা আহিলে দূৰ হয় যথেষ্ট ডেৰশ দুশ কিলোমিটাৰমান হৈ যায় নেকি হৈ যায় গতিকে মনত কেনেকুৱা ভাৱ লৈ আহিছিল গাড়ীখন আৰু কেনেকুৱা কি পালে ঠিকে ন গতিকে ধুনীয়া গাড়ীখন দিছো আৰু গোলাঘাটলৈ গোলাঘাটৰ ষ্টেচনলৈকে গোলাঘাটলৈকে যাব আৰু গোটেইকেইজন চলোৱা মানুহে মানে চলাব পৰা মানুহে আহিবা কেতিয়াবা আহিবা আহিবা